আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেচিপি আপোনালোকক সকলোকে মই স্বাগতম জনাইছো মোৰ এই ৰেচিপিটো আপোনালোকৰ দেখিবলৈ খুব ভাল পাব আৰু খাবলৈও খুব ভাল ৰেচিপি এটা মই বেছি বস্তু ইয়াত দৰকাৰ হোৱা নাই দুটা বস্তু দিয়ে মই এই কেকটো বনাই দেখুৱাইছো চাওক যেনেকৈ দেখিবলৈ হৈছে খাবলৈও ঠিক তেনেকৈ হৈছে আহকচোন মই এই ৰেচিপিটো আপোনালোকক কেনেকৈ বনাইছো সকলোখিনি মই আপোনালোকক দেখুৱাও এই সুপাৰ টেস্টি কেকটো বনাবৰ কাৰণে মই আজি এনেকে Oreo বিস্কুট লৈ লৈছো 4 পেকেট আৰু মই এই Oreo বিস্কুটখিনি এতিয়া ধুনিয়াকে উলিয়াই লম এখন এনেকে প্লেটত এনেকে মই গুটে বিস্কুট কিটা উলিয়াই লম এতিয়া আৰু মই এতিয়া এনেকে গুটেখিনি উলিয়াই ললো আৰু মই এতিয়া ইয়াৰ এই বগা এই ক্ৰীমখিনি এক্সট্ৰা কৰি লম এই ক্ৰীমখিনি মই কামত ব্যৱহাৰ কৰিম মই এনেকে সাইডত থৈ দিছো এনেকে কৰি মই গুটে ক্ৰীমখিনি সাইড কৰি লম বিস্কুটৰ পৰা এনেকে মই সম্পূৰ্ণ বিস্কুটৰ পৰা ক্ৰীমখিনি উলিয়াই ললো এনেকে মই ক্ৰীমখিনি থৈ দিছো এখিনি মই এতিয়া সাইডত থৈ দিম আৰু এই বিস্কুটখিনি গুৰি কৰিবৰ কাৰণে মই এনেকে মিক্সি জাৰ লৈ লৈছো আৰু মই এতিয়া ইয়াত মিক্সি জাৰত দি দিম এনেকে সৰু সৰুকে বিস্কুটখিনি ভাঙি পেলাই আৰু মই এখিনি ধুনিয়া গুৰি কৰি পেষ্ট কৰি লম এনেকে মই বিস্কুটখিনি গুৰি কৰি ললো আৰু মই ইয়াত এতিয়া এনেকে গাখীৰ লৈছো গাখীৰ দি মই এতিয়া এখিনি ধুনিয়াকে মিলাই লম অকন অকন গাখীৰ মই ইয়াত ব্যৱহাৰ কৰিম একেলগে গাখীৰ মই ব্যৱহাৰ নকৰো আপোনালোকে যিকোনো গাখীৰো ইয়াত লব পাৰিব পাউডাৰ গাখীৰো গুলি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু মই এনেকে অকন অকনকে গাখীৰ দি এখিনি মিলাই লম ধুনিয়াকে এনেকে চাওক মই এখিনি ধুনিয়াকে কৰি ললো আৰু এখিনি মোৰ এনেকে হিচাপত ধুনিয়াকে পৰি এনেকে যে পৰি আছে এনেকে ৰাখিব লাগিব কেকৰ বেটাৰ এই কেকটো বনাবৰ কাৰণে মই এনেকে চাৰিকোণীয়া বাটি এটা লৈ লৈছো কাচৰ বাটি এতিয়া মই ইয়াত অকনমান তেল সানি লৈছো এনেকে মই সাইড কিটাও তেল সানি দিছো এনেকে মই তেল সানি লৈছো আৰু মই ইয়াত কোনো কাগজ নিদু মই এনেকে এখিনি দি লম তেল মোৰ হনা হৈ গৈছে এতিয়া মই ইয়াৰ অকনমান এনেকে দি লম সম্পূৰ্ণ মই নিদু এনেকে মই অকনমান দিছো দি মই এখিনি ধুনিয়াকে এনেকে মিলাই লৈছো আৰু মই এনেকে দি লৈছো গুটেখিনি এনেকে অকন অকন মই টেপ কৰি লৈছো কাৰণ ইয়াৰ ভিতৰত যাতে হাৱা সোমাব নোৱাৰে এতিয়া মই এখিনি আপোনালোকক পানীত বনাই আজি দেখুৱাম কেকটো বনাবৰ কাৰণে মই এনেকে ভাৰী এনেকে পেন কেৰাহী লৈ লৈছো ডাঙৰ কেৰাহী আৰু আপোনালোকে এনেকে ডাঙৰ ভাৰী কেৰাহী বহাই লব আৰু তাত মই এনেকে ষ্টেণ্ড এডাল বহাই দিছো আৰু মই ইয়াত 2 মগ পানী দিছো পানী মোৰ ধুনিয়া গৰম হৈ গৈছে মই এতিয়া এনেকে এখিনি বহাই দিম বহাই মই এনেকে এখন কাপোৰ দি দিম ইয়াত কাপোৰখন দি মই এনেকে ঢাকনি দি ঢাকি দিম দি মই কাপোৰখন এনেকে উঠাই দিম কাৰণ যে পানী দি বনাইছো মই আজি কেকটো হেতু কাৰণে যাতে ইয়াৰ পানীখিনি এই কেকৰ ওপৰত নপৰে তাৰ কাৰণে মই এনেকে কাপোৰ ব্যৱহাৰ কৰিছো এতিয়া এনেকে মই 5 মিনিট ৰাখি দিম কেকটো 5 মিনিটৰ পিছত মই এতিয়া চাওক এখন ঢাকনাখন গুছাই দিছো এয়া চাওক মোৰ এনেকে হৈ গৈছে কেকখিনি এতিয়া মই গেছটো অকমান সময় বন্ধ কৰি দিম দি মই এতিয়া ইয়াৰ ওপৰত এনেকে ক্ৰীমখিনি যে মই উলিয়াই লৈছিলো ক্ৰীমখিনি মই এতিয়া ইয়াৰ ওপৰত দি দিম এতিয়া মই ক্ৰীমখিনি এনেকে দি দিছো মই ইয়াৰ ওপৰত এনেকে সম্পূৰ্ণ মই ক্ৰীমখিনি লগাই লম কেকটোৰ ওপৰত এনেকে মই দি ললো গুটে ক্ৰীমখিনি আৰু ইয়াৰ ওপৰত মই যিখিনি মই এক্সট্ৰাকে ৰাখিছিলো এইখিনি মই এতিয়া ইয়াৰ ওপৰত দি দিছো এনেকে মই ধুনিয়াকে দি ললো গুটেখিনি এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে এখিনি মই ঢাকি দিম গেছৰ জুই একদম কমাই দিছো 5 মিনিটৰ পিছত মই আপোনালোকক আকৌ দেখুৱাম 5 মিনিট হৈ গৈছে 5 মিনিটৰ পিছত মই এনেকে আকৌ ঢাকনিখন খুলি লৈ আছো চাওক মোৰ হৈ গৈছে কেকটো মই এনেকে চাবৰ কাৰণে এনেকে এডাল কাঠি লৈ লৈছো আৰু এনেকে চাওক লাগি ধৰা নাই মানে মোৰ কেকটো হৈ গল মই এতিয়া এটো অকনমান সময় নমাই ৰাখি দিম ঠাণ্ডা হ'বৰ কাৰণে
আকৌ কেকৰ ওপৰত দিবৰ কাৰণে মই এনেকৈ চকলেট লৈ লৈছোঁ এনেকৈ ডেইৰী মিল্ক এইখিনি মই এনেকৈ গৰম পানীত আকৌ মই ইয়াতে এইখিনি গলাই ল'ম চকলেটখিনি এনেকৈ মই চকলেটখিনি ধুনীয়াকৈ গলাই ল'লোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে এনেকৈ গলি গৈছে ধুনীয়াকৈ চকলেটখিনি এইখিনি মই এতিয়া সাইডত থৈ দিম আৰু মই এনেকৈ কেকটো লৈ লৈছোঁ কেকটো মোৰ ঠাণ্ডা হৈ গৈছে এনেকৈ এখন কাঁহীত মই এতিয়া উলিয়াই ল'ম এতিয়া মই এনেকৈ ইয়াৰ ওপৰত এই চকলেটখিনি লগাই দিম এনেকৈ মই সম্পূৰ্ণ চকলেটখিনি লগাই ল'লোঁ এতিয়া চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু এতিয়া মই এইখিনি কাটি দিম এনেকৈ কোমল হৈছে কেকটো এনেকৈ মই কাটি দিছোঁ আকৌ মই এনেকৈ কৰি 4 টুকুৰ কৰি ধুনীয়াকৈ কাটি লৈছোঁ এনেকৈ চাওক কেকটো ধুনীয়া হৈছে দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈ ল'ৰা ছোৱালীয়ে খুব ভাল পাব 10 মিনিটত মই এই কেকটো আপোনালোকক বনাই দেখুৱাইছোঁ এনেকৈ আপোনালোকেও বনাব বেছি কষ্ট নহয় মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপিসমূহ পাই থাকে আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ